প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষীৰ উৎপীড়ন শীতৰ নিশা প্ৰতিবাদকাৰীৰ গৰম কাপোৰ কাঢ়িলে আৰক্ষীয়ে উত্তৰ প্ৰদেশত আৰক্ষীৰ তাণ্ডৱৰ দৃশ্য কেমেৰাত বন্দী যোগী আদিত্যনাথৰ আৰক্ষীৰ অমানৱীয় কাৰ্যক নিন্দা প্ৰথমেই চাই লওক এই দৃশ্য কা প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষীৰ আতিশয্যৰ ভয়ংকৰ ঘটনা এয়া প্ৰচণ্ড হিতৰ মাজত শান্তিপূৰ্ণভাৱে অৱস্থান কৰি থকা প্ৰতিবাদকাৰীৰ কম্বল ব্লেংকেট আজৰি নিলে আৰক্ষীয়ে প্ৰতিবাদকাৰীৰ খাদ্যৰ পেকেটো জব্দ কৰে আৰক্ষীয়ে দিল্লীৰ শাহিন বাগৰ দৰে উত্তৰ প্ৰদেশৰ লক্ষ্ণৌৰ ঐতিহাসিক ক্লক টাৱাৰত মৌন প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিল সহস্ৰাধিক মহিলা আৰু ছাত্ৰ ছাত্ৰীয়ে তিনিদিন আছিল এই কাৰ্যসূচী হাতত ৰাষ্ট্ৰীয় পতাকা আৰু ৰাষ্ট্ৰীয় সংগীত গাই প্ৰতিবাদ কৰিছিল এইসকলে ক্লক টাৱাৰৰ এই প্ৰতিবাদ আছিল শান্তিপূৰ্ণ কিন্তু আৰক্ষীয়ে প্ৰতিবাদস্থলীত তাণ্ডৱ চলোৱাৰ পাছতেই উত্তপ্ত হৈ উঠে পৰিস্থিতি প্ৰতিবাদকাৰীৰ পৰা আৰক্ষীয়ে লৈ যায় গৰম কাপোৰ আৰু খাদ্যৰ পেকেট আনকি পেণ্ডেলৰ ভিতৰত পানী ছটিয়াই দিয়ে আৰক্ষীয়ে ক্ষুব্ধ প্ৰতিবাদকাৰী আৰক্ষীক চোৰ আখ্যা দি শ্লোগান দিছিল কা বিৰোধী আন্দোলন দমনৰ বাবে যোগী আদিত্যনাথৰ আৰক্ষীয়ে কেইবাজনো প্ৰতিবাদকাৰী গুলীয়াই হত্যা কৰাৰ পাছত এইবাৰ প্ৰতিবাদকাৰীৰ গৰম কাপোৰ কাঢ়ি নিয়া ঘটনাৰ দেশজুৰি প্ৰতিক্ৰিয়া হৈছে নেশ্যনেল ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ